বৰ্তমান সময়ত আইন বাৰু সকলোৰে কাৰণে সমান নে কেতিয়াও নাভাবিব সমান কেতিয়াও নহয় কিন্তু দেই নমস্কাৰ স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ' বন্ধু বান্ধৱীসকল আইন সকলোৰে কাৰণে সমান নহয় আৰু তাৰ প্ৰমাণ আন নালাগে ভিক্টৰ দাসৰ মাক এতিয়া কথাটো হ'ল কি ভিক্টৰ দাস আৰু অজয় ফুকন দুয়োজন একেলগেই সোমাইছিলে কোন কি কাৰণে সোমাইছিলে কি কথা আপোনালোকক হয়তো মই আকৌ ৰি ক'ব নালাগে কিন্তু এতিয়া মই কওঁ শুনকচোন ভিক্টৰ দাস যিহেতু কালি আদালতত যেতিয়া আহিছিলে তেওঁ মাতৃগৰাকীয়ে তেওঁক লগ কৰিবলৈ গৈছিলে আৰু সেই সময়ত তেওঁ কি কৰিছে কথা পাতিবলৈকে প্ৰশাসনে সুবিধাটো নিদিলে মানে কথা পাতিবলৈ নিদিয়ে কিন্তু সেই হত্যাকাৰীকেইটা যি নেকি শ্যাম কানু সিদ্ধাৰ্থ সেই অৰমিত প্ৰভা শেখৰজ্যোতি এইজাক যেতিয়া জেলত আছে আৰু ভাগে ভাগে হাফ লং মাফ লং দেখিছে নহয় বাক্সা মাক্সা এইবিলাকত আছে তাতে কি কৰিছে তেওঁলোকে বনোৱা মাংসও নিব পাৰিছে আৰু আমি জনাওঁ বা আমিও তেনেকৈ সতীৰ্থসকলৰ খবৰ ল'বলৈ যেতিয়া আমি জেলত যাওঁ তেতিয়া কিন্তু দুই মিনিট তিনি মিনিট সময় দিয়ে তাৰপিছত কিবা লোহাৰৰ গেট এখনৰ হেৰিত মানে গিলৰ এইফালে দিয়ে তেনেকুৱা আৰু আছিলে পাহৰিয়ে গৈছোঁ বহুত দিনতে খবৰ ল'বলৈ তেনেকৈ যোৱা মনত আছে কিন্তু তেতিয়া কি জানেনে এইবিলাক বনাই কৰিতো বাৰু নিয়াও নাই বনাই কৰি নিয়া বস্তু খাবলৈ নিদিয়ে আৰু ফল মূল কেতিয়াবা খুব কোৱা মেলা পিছত তেনেকৈ খাব মানে দিয়ে আৰু পইচা দিয়া হয় বাৰু দেই পইচা দি পেলাই তেনেকৈ কাৰোবাক চিকৰিটি হঁতত পইচা দিয়া হয় তেনেকৈয়ে দিয়ে আৰু ভিতৰত যি দিয়ে তাকো আধা ৰাখে আধা দিয়ে এনেকুৱা বুলি শুনিছোঁ আমিতো সোমাই পোৱা নাই নহয় জানো গতিকে সেই হেৰি যে শ্যাম কানু মহন্ত আৰু সেই শ্যাম কানু ভি আই পিৰ কাৰণেই বাৰু তেওঁলোকে ঘৰত বনোৱা মাছ মাংস লৈ যাব পাৰে নেকি বা সেই পত্নীসকলে দেখোন দেখিছোঁ বা গাৰ্লফ্ৰেণ্ডসকলক দেখিছোঁ সেই হত্যাকাৰীবিলাকৰ মুঠতে অঙহী বঙহীবিলাক কি কৰে দুই তিনিটা নাখোন বেগ লৈ একদম পূৰা ভিতৰলৈ সোমাই যায় আৰু তেওঁলোকৰ লগত কি কৰেগৈ ঠিক নাই আৰু বেলেগো চাগে হয়তো সুবিধা দিয়ে কিন্তু সকলোৰে ক্ষেত্ৰত যদি আইন সমান হ'ল হয় তেন্তে হ'লে ভিক্টৰ দাসক কি কাৰণে মাকক লগত কথা পাতিবলৈ নিদিলে আৰু সেইখিনি কথা সেইটোতো সেইটোৱে আৰু খোৱা বোৱাটোতো দূৰৈ কথা বাৰু যিমানে যি নহওক সেই মাতৃগৰাকীয়ে তেওঁক জন্ম দিছে নহয় জানো অকল যে ভিক্টৰকে দিছে নহয় আমাৰ ল'ৰা ছোৱালীকো যদি তেনেকুৱা দুই নম্বৰী কৰি জেলত ভৰাই থৈ দিয়ে তেতিয়াহ'লে বেয়া লাগিব যদি বোলে তেওঁ মদ ভাং খাই পেলাই চোৰ ডকাইত কৰিছে ক'ৰবাত কিবা নকৰিবলগীয়া কাণ্ড কৰিছে তেতিয়া বছৰ বছৰ জেলত থাকক আমাৰ ক'বলগীয়া একো নাই কিন্তু একো নকৰাকৈ একো অপৰাধ নকৰাকৈ তেনেকৈ হোৱাই নোহোৱাই কিছুমান ধাৰা লগাই পেলাই জেলত সোমোৱাই থোৱাটো কিমান যুক্তিসংগত গতিকে এটা কথা আছে নহয় বোলে আইলে জীপাত বোলে বোপাইলেও সেইপাত সেইটো কিন্তু ভগৱানে চাই আছে আৰু সেই মাতৃগৰাকীয়ে যিমানখিনি দুখ পাইছে সেইবিলাক দুখ যোনে যাৰ চক্ৰান্তত এইবিলাক কৰিছে তেওঁলোকে নাপাব বুলি ভাবিছে নেকি তেওঁলোকেও কিন্তু তেওঁলোকৰ সন্তানৰ পৰা তেনেকুৱা ধৰণৰ সুখেই পাব ভিক্টৰ দাসে হয় ভিক্টৰ দাসৰ কিছুমান বহুত হেৰি আছে বিশেষতে কি হয় তেওঁ কি কাৰণে মদ খায় কি কাৰণে কি কৰে আপোনালোকে হয়তো বহুতে জানে আৰু বহুতে নাজানে আৰু তেওঁ পিতৃৰ লগত নোহোৱা নোপোজা কিছুমান দুই নম্বৰী ঘটনা হৈ যিহেতু তেওঁ মানে পিতৃৰ মৃত্যু হৈছিল আৰু সেইটোৱেই জুবি মানে হেৰি ভিক্টৰৰ একদম ব্ৰেইনত পূৰা সোমাই গ'ল ভিক্টৰ এজন এলাপেচা হেৰি নহয় তেওঁ বহুত শিক্ষিত ল'ৰা হয় আৰু সেই শিক্ষিত ল'ৰা যেতিয়া তেওঁ খং উঠে আৰু জানে ন মানুহে এনেই ঘপকৈ মদ খাবলৈ নে মানে লাগি নাযায় নহয় কিছুমানে চখত খায় আৰু কিছুমানে টেনশ্যনত খায় আৰু কি টেনশ্যন কি কি এইবিলাক হেৰি হয় কিন্তু ভিক্টৰ দাসৰ বাপেকৰ লগত মানে ডাঙৰ ষড়যন্ত্ৰ হৈ পেলাই তেওঁৰ দেউতাক মৃত্যু হৈছিলে আৰু তাতেই তেওঁ মানে বহুত বাপেকক বাপেককতো ভাল পায় বাৰু কিন্তু বাপেকক বহুত ভাল পায় আৰু বাপেকৰ লগত তেনেকুৱা এটা ঘটনা সংঘটিত হৈছিল ভিক্টৰ যেনেকুৱা স্পষ্টবাদী সৎ হয় আৰু সেই বাপেকজনো কিন্তু বহুত সৎসাহসী বুলি কোৱা শুনিছিলোঁ তেওঁ দুই নম্বৰী নাছিলে আৰু তেনেকুৱা মানুহ মানে দুই নম্বৰী মানুহৰ যিহেতু স্থান মানে হেৰি সৎসাহসী মানুহৰ যিহেতু দুই নম্বৰী মানুহৰ লগত টিকি থাকিব নোৱাৰে আৰু তাৰ ফলতেই ভিক্টৰে নিজে কোৱা শুনিছিলোঁ আৰু ভিক্টৰ দাসৰ পিতৃ বিয়োগ হৈছিল গতিকে বন্ধু বান্ধৱীসকল এইবিলাকৰ কাৰণতেই মানে ভিক্টৰে মদ চদ খাই পেলাই লাই বাঢ়ি জাহা তাহা কথা কয় কিন্তু জাহা তাহা কথা ক'লেও তেওঁ কিছুমান যুক্তিত কথা কয় আৰু আপোনালোকে নিজে হয়তো জানে হয় তেওঁ মাত কথা বেয়া বে মানে বেয়া কিন্তু সেই বেয়া হ'লেও বেয়া মাত কথা বেয়া হ'লে যে সেই তাৰ অন্তৰখন বেয়া সেইটো কিন্তু নহয় আৰু তেওঁ জুবিন গাৰ্গক বহুত ভাল পাইছিল আৰু যেতিয়া ভাল পাইছিল আৰু সেই ন্যায় ক্ষেত্ৰত মাত মতা বা যেতিয়া নেকি এই টাক ধৰিব পৰা নাছিলে আৰু সেই তেনেকুৱা অৱস্থাতে তেওঁ প্ৰতিবাদ কৰোঁতে বা তেওঁৰ লগত বহুত মানুহ যায় ওলাই যায় ন আৰু সেইটো সময়ত পৰিস্থিতি কেনেকুৱা আছিলে আৰু সেই পৰিস্থিতিৰ সময়তে তেওঁক আটক কৰিলে আটক কৰি পেলাই একেলগে অজয় ফুকন আৰু তেওঁক কৰিলে কৰাৰ পিছত অজয় ফুকনক কিন্তু অজয় ফুকন কিন্তু মুকলি আকাশৰ তললৈ আহিব পাৰিলে আৰু ভিক্টৰ দাসক কিন্তু তাতেই বন্দী কৰি ৰাখি থৈ দিলে আৰু কালি আদালতলৈ অনা সময়ত যেতিয়া নেকি সেই মাতৃগৰাকীক লগ কৰিবলৈ নিদিলে তেতিয়া সঁচাকৈ মানে সেই পৰিস্থিতিটো বহুত বেয়া লাগিছে মাকৰ কথাখিনিও বেয়া লাগিছে আৰু ভিক্টৰে যেনেকৈ ধৰক কথাখিনি কৈছে মোৰ সেইটোও বহুত বেয়া লাগিছে আৰু বেয়া লাগি পেলাই আপোনালোকৰ ওচৰলৈ মই সেই ভিডিঅ'টো লৈ আহিছোঁ আৰু আজিকালি মই ভিডিঅ'বিলাক হেৰি কৰি নি নিজে <laughs> কি কাৰণ থাকিব পাৰে আৰু এনেছে কি ভিত্তিত লগে যাই আম্নো বিচাৰ বিষে আছে বিচাৰ কৰিব পৰা কেপাচিটি আপ্নালো আছে ন সি এনে লগোৱা কাম কৰিছে নেকি সেইটো নিজৰ মৰ্যব লাগিব গতিকে গম পালেনে আৰু অলপ দিনৰ পৰা কি হৈছে জানো এই বিৰোধী দলৰ কিছুমান মানে মানুহক যেতিয়া ধৰি দিয়ে এইটো ধাৰা লগাই ভিক্টৰৰ ওপৰত যিটো ধাৰা লগাইছে সেই ধাৰাটো লগাই থয় আৰু এইবিলাক কি নাজানো দেই আইন কানুনৰ কথা এইবিলাক গম নাপাওঁ কিন্তু এনেকুৱা মানে দুই নম্বৰী কৰি পেলাই জেলত ভৰাই থ'ব নালাগে সেই মাতৃগৰাকীও অকলশৰীয়া কিন্তু আৰু তেওঁৰ সন্তান সেই ভিক্টৰ দাসে গতিকে বহুত বেয়া লাগিছে আৰু আশা কৰিছোঁ তেওঁ কিন্তু মাতৃৰ কথা সেইখিনি কৈ থকা সময়তো বা মাতৃৰ লগত কথা পাতি নিদিলেও তেওঁ কিন্তু এনিটাইম জুবিন গাৰ্গৰ ন্যায় কথাকে কৈ আছে আৰু আমিও ভাবিছোঁ জুবিন গাৰ্গৰ ন্যায় হওক আৰু লগতে তেওঁ মুকলি আকাশৰ তললৈ ওলাই আহক আৰু এই মোৰ মানে মুখ্যমন্ত্ৰীলৈ একদম অনুৰোধ দেই আপোনাৰো ল'ৰা ছোৱালী আছে আপুনি কেনেকুৱা মানে হেৰি যেতিয়া ল'ৰা ছোৱালী তেনেকুৱা হয় তেতিয়াহ'লে আপোনাৰ কেনেকুৱা লাগিব বাৰু নিজে ভাবি চাওকচোন আৰু আপুনি যিধৰণে ভিক্টৰ দাসক তেনেকৈ ভৰাই থৈছে তেওঁ মাতৃগৰাকীৰ অন্তৰখনৰ কথাও আপুনি এবাৰ ভাবি চাব সকলোৰে ল'ৰা ছোৱালী কিন্তু সমান আপোনাৰ ল'ৰা ছোৱালীলৈ আপোনাৰ যেনেকুৱা মৰম চেনেহ আছে বা আপোনাৰ পত্নীৰ যেনেকুৱা মৰম চেনেহ আছে ঠিক তেনেকৈ ভিক্টৰ দাসৰ ওপৰতো ভিক্টৰৰ মাকৰ তেনেকুৱা মৰম চেনেহ আছে হয় যদি বোলে তেওঁ চুৰকাইত কৰি পেলাই ক'ৰবাত কিবা নকৰিবলগীয়া কাম কৰিছে তেন্তে হ'লে তেওঁ বছৰ বছৰ জেলত থাকিবলৈকো সেই মাতৃগৰাকীয়ে দিব কাৰণ তেওঁ স্বামীও এজন সৎসাহসী আৰু সত্যশুদ্ধ মানুহ গতিকে তেওঁ তেনেকুৱাই হ'ব মই যিটো কৈছোঁ তেনেকুৱাই হ'ব আৰু নিৰ্দোষী ল'ৰা এটাক যেতিয়া তেনেকৈ থ'ব তেওঁৰ মাতৃগৰাকী নিশ্চয় সেই পুত্ৰৰ ন্যায় কাৰণে বা পুত্ৰক জেলৰ পৰা উলিয়াই আনিবলৈ তেওঁ অহনিশে চেষ্টা কৰিব আৰু আপোনালোকে কথাষাৰ পাতিবলৈকো তেওঁলোকক সুবিধা নিদিলে গতিকে তেনেকুৱা কাম কৰাটো কিন্তু বহুত মহাপ ওপৰত এজন আছে আমি গাৰ তেজ আছে গৰম দেখাই পেলাই মানে বৰ মই বৰ বুলি ভাবিলে সেইটো কিন্তু ভুল হ'ব বন্ধু বান্ধৱীসকল বহুতো কথা কৈ দিলোঁ আপোনালোকে ক্ষমা কৰিব গতিকে মই কোৱা কথাখিনি যদি কিবা ভুল হৈছে তেন্তে হ'লে আপোনালোকে শুধৰাই দিবলৈ নাপাহৰিব কমেণ্ট কৰিব আৰু এতিয়া আপোনালোকৰ পৰা লৈছোঁ বিদায় বাই বাই